নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক মেখেলা চাদৰৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ। আশা কৰোঁ ভাল পাব, নিজৰ বাবেও বিহুৰ কাৰণে ল'ব পাৰিব বা আনক গিফ্ট কৰিবৰ কাৰণে যদি মেখেলা চাদৰ বিচাৰি আছে আপোনালোকে গহনা যেনেকৈ মোৰ তাত ৰিজনেবল প্ৰাইজত পায় মেখেলা চাদৰ তেনেকৈ পাব বুলি আশা কৰিছোঁ আৰু ভাল পাব। যিসকলে অনলাইন পাৰ্চেছ কৰিব বিচাৰিছে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছএপত মেছেজ কৰিব। DTTC আৰু পোষ্ট অফিচৰ জৰিয়তে প্ৰডাক্টসমূহ পঠোৱা হয় অনলাইন পে'মেণ্ট কৰাৰ পাছত। আৰু যিসকলে অফলাইন আহিব বিচাৰে মঙলদৈত মোৰ শ্বপখন আছে, মঙলদৈ LNB ৰোডত মোৰ শ্বপখন আছে। যিসকলে মঙলদৈ টাউন গাৰ্লছলৈ আহে হাইৱেৰ পৰা খোজকাঢ়ি আহিব পৰা ডিষ্টেঞ্চতে মোৰ দোকানখন আছে। আছাম অপ্টিকেল আৰু আইলেণ্ড অপ্টিকেলৰ লগতে ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM আছে। আৰু যিসকল মঙলদৈৰবাসী তেওঁলোকে গম পায় নতুন খাৰিমছখন য'ত আছে তালৈকে আহিলেই মোৰ দোকানখন দেখা পাব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ আৰু কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আহক দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। পাইছোঁ 150 ৰুপিছৰ কালেকশ্যন। আৰু এইটো নহয় যে 150 ৰুপিছত আপোনালোকক একেবাৰে পিন্ধিব নোৱাৰা কাপোৰ দিছোঁ। এইবোৰ আপোনালোকে ডেইলি ঘৰত পিন্ধিব পাৰিব বা বিহুত অকণমান এজেড মহিলাখিনিক বয়সস্থ মানুহখিনিক যেতিয়া গিফ্ট কৰিব বিচাৰে এইবোৰ কালেকশ্যন খুব ভাল হ'ব। এখন খুলি দেখুৱাইছোঁ, বাকীখিনি আপোনালোকক মই কালাৰ অপশ্যন দেখুৱাই দিম। প্ৰথমতে এইখন খুলি দেখুৱাইছোঁ পিংক কালাৰ, পিংক আৰু হোৱাইটত আছে। আৰু ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ কাপোৰটো বহুত ধুনীয়া কটনৰ কাপোৰ পাব। যেতিয়া গৰমত পিন্ধিব পাৰিব, গৰমত ল'ব পাৰিব। আৰু 150 ৰুপিছতে আপোনালোকে লাভ কৰি আছে খুব ধুনীয়া এটা কালেকশ্যন। সেইটো চাওক, কমপ্লিট হোৱাইটত আছে আৰু চাদৰখনৰ আঁচলটো এনেকুৱা ধৰণৰ একদম বোৱা কাপোৰৰ দৰে হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া গৰমত কটনত পিন্ধিব পৰা কালেকশ্যন। অনলি 150 ৰুপিছৰ চাদৰ হয়। আৰু ইয়াৰে কি কালাৰ অপশ্যন আছে, ইয়াৰে কালাৰ অপশ্যনখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। পিংকটো যিহেতু খুলি আপোনালোকক দেখুৱালোঁ বিহুত গিফ্ট কৰিব পৰা কালেকশ্যন। নেক্সট ইয়াৰে কালাৰখিনি দেখুৱাই দিছোঁ। ইয়াৰ কালাৰ আহিব, যদি ব্লু কালাৰ ল'ব বিচাৰিছে তেতিয়াহ'লে ব্লু কালাৰ এইখন ল'ব পাৰিব। ডিজাইন যিহেতু ছেইম হয়। তাৰপিছত ইয়াৰে অৰেঞ্জ কালাৰ আছে, যদি অৰেঞ্জটো ল'ব বিচাৰিছে অৰেঞ্জটো ল'ব পাৰিব। প্ৰায়খিনি ছেইম হয়। ইয়াৰে তিনিটা কালাৰ দেখুৱালোঁ। এইটো অকণমান ৰেডত আছে, এইটো ৰেডত আছে, এটা পিংক, এটা ৰেড, এটা ব্লু আৰু এটা অৰেঞ্জ কালাৰ। ইয়াৰে চাৰিটা কালাৰ মই আপোনালোকক দেখুৱালোঁ। যিটো কালাৰ আপোনালোকৰ প্ৰয়োজন হয় বা যিটো কালাৰ ভাল লগা যেন পাইছে 150 ৰুপিছতে ল'ব পাৰিব। যিহেতু বিহুৰ সময়ত গিফ্টৰ কাৰণে একেলগে আপোনালোকে লৈ ল'ব পাৰিব। এটা শ্বিপিঙত কেইবাখনো লৈ ল'ব পাৰিব। যদি ভাল লাগিছে এই চাদৰখন কালাৰ অপশ্যনৰ সৈতে আপোনালোকে লৈ ল'ব পাৰিব। আৰু এযোৰ কাপোৰ দেখুৱাব ওলাইছোঁ। এয়া আপোনালোকে বিয়াতো পিন্ধিব পাৰিব। ডিজাইনটো প্ৰথমতে দেখুৱালোঁ। এইখন হৈছে ইয়াৰে চাদৰখন। গোটেই বডিটো আপোনাৰ ফুলৰ কাম কৰা আছে, ফুলৰ বুটা বচা আছে আৰু ফিক্স বৰ্ডাৰ হয়। ফিক্স হোৱাৰ কাৰণে আপোনালোকে আৰু এক্সট্ৰা পটি চিলোৱাৰ টেনশ্যন নাথাকে। আৰু এইটো হৈছে আঁচলটো, এইখিনি থাকিব। আঁচলটো খুব মৰম লগা হয়, গোটেইখিনি ফুলৰ কাম কৰা আছে। বিয়া এখনো খাব পাৰিব, ইমান বেছি ধুনীয়া কালেকশ্যন। আৰু ইয়াৰে মেখেলাখন আহিব, এইখন যথেষ্টখিনি আহল বহল মেখেলা হয় আৰু আঁঠুলৈ আপোনালোকৰ ফুলৰ কাম কৰা থাকিব। লগতে আছে ব্লাউজ পিচৰ পটিটো, ব্লাউজ পিচটো আহিব এনেকৈ উকা, তাৰ লগত ইয়াতে এনেকৈ পটিটো দিয়া গৈছে। যদি আপোনালোকৰ এই কাপোৰযোৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰো আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 899 আৰু বৰ ধুনীয়া বডি হাগিং হয়, একদম বডিত লাগি থকা, যেনেকৈ পিন্ধে তেনেকৈ কমফৰ্টেবল পাব। অনলি 899, অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব। ইয়াৰে কালাৰ অপশ্যন পাব। কালাৰ অপশ্যনকেইটা দেখুৱাইছোঁ। এইটো এটা কালাৰ অপশ্যন হয়, যিটো কালাৰ আপোনালোকে ভাল লাগে। ডিজাইনটো যিহেতু মই এটা দেখুৱালোঁ আৰু এইটো হৈছে ফিৰোজী কালাৰত এনেকুৱা ধৰণৰ ডিজাইনটো ছেইম হয়। মই পিন্ধি থকাটোৰ দৰেই ডিজাইন হয়, যিটো পিন্ধি দেখুৱালোঁ। ইয়াৰে নেক্সট ডিজাইনটো কালাৰটো আহিব, এইটো এটা কালাৰ। ডিজাইন ছেইম হয়। চাৰিটা কালাৰ আপোনালোকক দেখুৱালোঁ। যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ মেছেজ কৰিব। প্ৰাইচ 899 হয়। এখন ছিংগল চাদৰ দেখুৱাব ওলাইছোঁ। ইয়াৰো কালাৰ অপশ্যন পাই যাব। যদি বিহুত গিফ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে এই চাদৰখন গিফ্ট কৰিব পাৰিব। ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ আৰু মই গাত লগাই কিনে দেখুৱাইছোঁ যাতে আপোনালোকে ধৰিব পাৰে যে গোটেই খমখমীয়া গাত নাথাকিব নেকি, তেনেকুৱা এটা ভাৱ হয়। গতিকে আপোনালোকে ওচৰৰ পৰা চাই লওক। এইটো হৈছে কালাৰটো অৰেঞ্জ কালাৰত আছে আৰু কাপোৰখন মই একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ যাতে আপোনালোকে ভালদৰে ধৰিব পাৰে। তলফালে ফুলৰ কাম কৰা আছে আঁচলটোত এখন, আৰু গোটেই বডিটো থাকিব এইটো। ইয়াৰ কালাৰ অপশ্যন পাই যাব। যদি আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 299 আৰু এয়া ছিংগল চাদৰ হয়। কালাৰ অপশ্যন কি আছে দেখুৱাই দিছোঁ।
চাওক ইয়াৰে কালাৰ অপশ্যন আৰু মই কোৱান্টিটি কৈছোঁ কিমান পিচ পাব এনেকুৱা ৰেডত পাব 3 পিচ ডিজাইন ছেইম হয় আৰু কোৱালিটি ছেইম হয় মই যিটো পিন্ধি আপোনালোকক দেখুৱালোঁ গাত লগাই এনেকুৱা ৰেডত তিনিযোৰ পাব এনেকুৱা ৰেডত 3যোৰ পাব একদম ওচৰৰ পৰা কাপোৰখিনি দেখুৱাইছোঁ ৰেডত 3যোৰ পাব 3গৰাকীয়ে ৰেডত ল'ব পাৰিব অৰেঞ্জ কালাৰত 3গৰাকীয়ে ল'ব পাৰিব এইটো হৈছে অৰেঞ্জ কালাৰটো অৰেঞ্জ কালাৰত 3গৰাকীয়ে ল'ব পাৰিব আৰু ব্লু কালাৰত 3গৰাকী ল'ব পাৰিব এনেকৈ ব্লু কালাৰৰ কাম কৰা আছে হোৱাইটত খুব বেছি ধুনীয়া লাগিব বিহুত গিফ্ট কৰিব পৰা খুবেই ধুনীয়া এটা কালেকশ্যন অনলি 299ত পাই আছে নেক্সট কালাৰটো আহিব এইটো গ্ৰীণ কালাৰ এইটো গ্ৰীণ কালাৰত ল'ব পাৰিব যদি আপোনালোকৰ ভাল লাগিছে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ দিব আৰু এইযোৰ এইখন চাওক এইখনো অৰেঞ্জ কালাৰত 4 পিচ পাব 4গৰাকী ল'ব পাৰিব একেবাৰে শেষৰ কালাৰটো আছে পাৰ্পল কালাৰ পাৰ্পলত মাত্ৰ 2 পিচ আছে ডিজাইনটো এইটো হ'ব পাৰ্পলৰ ডিজাইনটো থাকিব এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব বডিটো ছেইম হয় গোটেই বডিটোত ফুলৰ কাম কৰা আছে অনলি 299ত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 299ত ল'ব পাৰিব নেক্সট আৰু এযোৰ কাপোৰ দেখুৱাব ওলাইছোঁ খুব বেছি কমফৰ্টেবল হয় আৰু যিহেতু মই এনেকুৱা ধৰণৰ কাপোৰবোৰ পিন্ধি ভিডিঅ' দিলে আপোনালোকে কাপোৰৰ কথা সোধে যে এনেকুৱা কাপোৰবোৰ আনিবচোন সেইকাৰণে আপোনালোকৰ কাৰণে লৈ আহিছোঁ এযোৰ খুব ধুনীয়া মেখেলা চাদৰ হয় একদম বডি হাগিং হ'ব লগতে আৰু এয়া চাওক সাইড পাতি ফিক্স বৰ্ডাৰ হয় ইয়াতে আৰু সাইড পাতি লগাব নালাগে পিন্ধিলে একদম খুব ধুনীয়া কমফৰ্টেবল লাগিব মুগা কাপোৰ পিন্ধা যেনে পাব আৰু গোটেই বডিটোত এনেকৈ ফুলৰ কাম কৰা আছে আপোনালোকৰ যদি ভাল লাগিছে ল'ব পাৰিব ইয়াৰ মেখেলাখন মই দেখুৱাই দিছোঁ চাদৰখন থাকিব চাদৰখন যেহেতু এখন দেখুৱাই দিলোঁ আপোনালোকক আৰু ইয়াৰে মেখেলাখন আহিব লগতে ব্লাউজ পিচো পাব ইয়াৰ লগত এখন হৈছে মেখেলাখন এইখন আহিব মেখেলা ইয়াৰ লগত আৰু ইয়াৰ লগত আপোনালোকে ব্লাউজ পিচো পাই যাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 1100 টকা অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব আৰু একদম ওচৰৰ পৰা দেখুৱাইছোঁ কাপোৰটো মই আপোনালোকক দেখুৱাইছোঁ একদম চফ্ট কাপোৰ হয় গাত ধুনীয়াকৈ লাগি থাকিব এনেকুৱা নহয় যে পিন্ধিছোঁ মানে গৰমত অশান্তি লাগ কৰিছে তেনেকুৱা নহয় গৰমত পিন্ধিব পৰা খুবেই ধুনীয়া এটা কালেকশ্যন অনলি 1100 টকাত পাই আছে এযোৰ কাপোৰ দেখুৱাব ওলাইছোঁ এইযোৰ আপোনালোকে গিফ্টৰ কাৰণে ইমান বেছি ভাল পাব আৰু বিহুত যদি এনেকুৱা এযোৰ কাপোৰ পিন্ধিব বিচাৰিছে এতিয়া লৈ ল'ব পাৰিব খুব ধুনীয়া এটা চফ্ট কাপোৰ হয় মই গোটেইখিনি আপোনালোকক ভালদৰে দেখুৱাই আছোঁ এইখন হৈছে চাদৰখন আৰু গোটেই চাদৰখনত সৰু সৰু বুটাৰ কাম কৰা আছে এনে ধৰণৰ সৰু সৰু বুটাৰ কাম কৰা থাকিব আৰু চাদৰখনৰ সাইড পটি থাকিব এইখিনি হৈছে আঁচলখন থাকিব আৰু এয়া হৈছে সাইড পটি এইখিনি সাইড পটি থাকিব আপোনালোকে লগাই ল'ব লাগিব আৰু মেখেলাখন থাকিব এইখন খুব ধুনীয়া ইয়াৰ লগত ব্লাউজ পিচ আছে ব্লাউজ পিচটো হোৱাইটৰ এনেকুৱা ধৰণৰ এটা পটি দিয়া থাকিব খুব ধুনীয়া লাগিব এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগিলে মাত্ৰ 1200 টকাত ল'ব পাৰিব অল অসম আপোনালোকে শ্বিপিংটো ফ্ৰী পাব বিৰাট ধুনীয়া কমফৰ্টেবল কাপোৰ হয় একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ কিমান ধুনীয়া চফ্ট হয় বিহুত আপোনালোকে এইযোৰ পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব খুবেই ধুনীয়া এটা কালেকশ্যন অনলি 1200ত পাই আছে একদম খুব ধুনীয়া কালেকশ্যন কমফৰ্টেবল কালেকশ্যন অনলি 1200ত পাই আছে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো দেখুৱাব ওলাইছোঁ বিহুত গিফ্ট কৰিব পৰা মাত্ৰ 150 ৰুপিছৰ কালেকশ্যন একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ বহুত ধুনীয়া এটা কালেকশ্যন হয় এখন উকা পাৰব আৰু এখনত এনেকৈ ফুলৰ ডিজাইন কৰা আছে একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ যাতে ডিজাইনটো ধৰিব পাৰে এই মেখেলাখন আপোনালোকে লাভ কৰিব মাত্ৰ 150 ৰুপিছত পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এটা শ্বিপিঙত আপোনালোকে কেইবাখনো ল'ব পাৰিব যদি গিফ্ট কৰিব বিচাৰে আৰু এইখন হৈছে উকা যেনেকুৱা দেখিছে তেনেকুৱা ধৰণৰ থাকিব গোটেইখিনি এইখন উকা থাকিব কোনখন লাগে আপোনালোকে জনাই দিব সেম প্ৰাইস উকাখনটো 150 হয় আৰু এইখনত ফুল থকাখনটো 150 হয় প্ৰাইস সেমে হয় কোনখন লাগে জনাই দিব এখন হলে এখন বুলি ক'ব আৰু এখন লাগিলে এখন লাগে বুলি জনাই দিব বিহুত গিফ্ট কৰিবৰ কাৰণে খুব ভাল কালেকশ্যন হ'ব মেখেলাৰ কালেকশ্যন দেখুৱাইছোঁ প্ৰাইস সেম হ'ব 150 ৰুপিছ আৰু ফুলৰ ডিজাইনখিনি দেখুৱাইছোঁ একদম ওচৰৰ পৰা এইখিনি থাকিব ফুলৰ ডিজাইন অনলি 150 ৰুপিছৰ ৰেড কালাৰৰ এই মেখেলাখন ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 150 কিমানখন লাগে আৰু কোনটো ডিজাইনত লাগে আপোনালোকে জনাই দিব আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ এনেকৈ সিলভাৰ কালাৰত আছে আৰু যিসকলে এনেকুৱা আনকমন কালাৰ এটা পিন্ধিব বিচাৰে তেওঁলোকে এইযোৰ লৈ ল'ব পাৰিব বহুত বেছি চাইন কৰি থকা আৰু একদম সফ্ট কাপোৰ হয় পিন্ধিলে এনেকুৱা নহয় যে অশান্তি লাভ কৰি থকা তেনেকুৱা নহয়
এই কাপোৰটো পিন্ধিলে আপোনালোকে বহুত বেছি সফট পাব আৰু কমফৰ্টেবল হয়, ধুনীয়া বডি হাগিং হ'ব। এইখিনি দেখিছেনে? এইখন হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন আৰু এইখন হৈছে চাদৰখন। সৰু সৰু বুটাৰ কাম কৰা আছে। এইখন চাদৰখনত সৰু সৰু বুটাৰ কাম কৰা আছে আৰু চাদৰৰ পটিখিনি থাকিব এইখিনি হৈছে চাদৰৰ পটিটো কপাৰ গুণাৰ কাম কৰা আছে আৰু ওপৰৰ যিখিনি আঁচলটো থাকিব এইটো। মই এই কাপোৰযোৰৰ ব্লাউজ পিচটো দেখুৱাই দিছোঁ। ব্লাউজ পিচটো এইটো থাকিব আৰু ইয়াৰে সাইড পটিটো এনেকুৱা থাকিব। ব্লাউজ পিচৰ সাইড পটি এইটো থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। কাপোৰযোৰ ভিডিঅ' দেখাতকৈ ৰিয়েলত বেছি ধুনীয়া এটা ষ্টেণ্ডাৰ্ড লুক দিব পিন্ধিলে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 599। নেক্সট আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ। খুব ধুনীয়া এযোৰ কাপোৰ হয়, কালাৰটো খুব মৰম লগা আৰু ইয়াৰে মেখেলাখন প্ৰথমতে দেখুৱাইছোঁ। মেখেলাখনৰ ফুলৰ ডিজাইনটো এইটো থাকিব। ওপৰ ফালে সৰু সৰু বুটাৰ কাম কৰা আছে। চাদৰখনো তেনেকুৱাই দিয়া গৈছে। চাদৰখন আপোনালোকে পাব এইখন। চাদৰৰ আঁচলটো থাকিব এইটো আৰু চাদৰৰ ওপৰখন গোটেই বডিটো এনেকুৱা সৰু ফুলৰে বুটা কাম কৰা গৈছে। গোটেই চাদৰখনৰ সৰু ফুলৰ বুটা কাম কৰা গৈছে আৰু চাদৰৰ যিহেতু পটি থাকিব, ছাইড পটিবোৰ এইখিনি। ছাইড পটিটো থাকিব এইটো আৰু ইয়াৰ লগত ব্লাউজ পিচো আছে। আৰু যদি আপোনালোকৰ এই কাপোৰযোৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া ছফ্ট কমফৰ্টেবল কাপোৰ এযোৰ আপোনালোকে লাভ কৰি আছে মাত্ৰ 750 ৰুপিজ। মাত্ৰ 750 টকাত এই কাপোৰযোৰ পাই আছে। বিহুত পিন্ধক, দিনটো পিন্ধি থাকিলেও আপোনালোকে ধুনীয়াকৈ কেৰি কৰিব পাৰিব, কাৰণ দিনটো পিন্ধিলেও আমনি নালাগে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 750। এযোৰ কাপোৰ দেখুৱাইছোঁ যিযোৰ মই পিন্ধিলে আপোনালোকে খুব বেছি বিচাৰি থাকে। সেই কাপোৰযোৰৰ ডিজাইনতে লৈ আহিছোঁ। বহুত ধুনীয়া আৰু পিন্ধিলে যে বহুত বেছি ধুনীয়া লাগিব। পিংক বুটাৰ কাম কৰা আছে আৰু ইয়াৰে চাদৰখনৰ আঁচলটো থাকিব এইখন। ইয়াতে আপোনালোকে জুলুমিতে গুঠি ল'ব আৰু বেছি ধুনীয়া লাগিব। এইখনৰ লগত মেখেলা আছে, ছাইড পটি থাকিব, ব্লাউজ পিচ থাকিব, গোটেইখিনি পাব। মই আপোনালোকক চাদৰখন দেখুৱাই লৈছোঁ। প্ৰথম হৈছে চাদৰখন খুব মৰম লগা। ইয়াৰে আপোনালোকে যিটো কালাৰ অপশ্যনটো বেলেগ বেলেগ পাব আৰু পিন্ধিলে যেতিয়া পিন্ধিব ধুনীয়া, যেনেকৈ পিন্ধে তেনেকুৱা ভাজতে থাকিব। পিন্ধিলে কমফৰ্টেবল পাব লাগিব, যিহেতু এইযোৰ আপোনালোকে পিন্ধি ভাল পাব আৰু মই ভিডিঅ'ত যিহেতু পিন্ধি দেখুৱাওঁ তেতিয়া আপোনালোকে বিচাৰে বাবে মই দেখুৱাইছোঁ এইযোৰ। তাৰ লগত মেখেলা থাকিব এইখন। মেখেলাখন থাকিব এইখন। মেখেলাখনৰ একদম ওপৰলৈ আপোনালোকে বুটা পাই যাব। লগতে ছাইড পটিকেইটা থাকিব এইকেইটা। একদম ওচৰৰ পৰা দেখুৱাইছোঁ। এইকেইটা হৈছে ছাইড পটি। ইয়াৰ লগত ব্লাউজ পিচ থাকিব, যিহেতু ব্লাউজ পিচৰ যিটো বৰ্ডাৰ থাকিব এনেকৈ পটি এটা দিয়া থাকিব। এইখন মেখেলাখন দিয়া গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই কাপোৰযোৰ। আৰু এইযোৰ আপোনালোকে মাত্ৰ লাভ কৰিছে 750 ৰুপিজ। মাত্ৰ 750 ৰুপিজত লাভ কৰি আছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 750। সোনকালে বুক কৰি ল'ব। বহুত ধুনীয়া কালাৰ আৰু ইয়াৰে যিটো কালাৰ অপশ্যন আছে মই দেখুৱাই দিছোঁ আপোনালোকক। সেম ডিজাইনতে আপোনালোকে কালাৰ অপশ্যন পাই যাব। যিটো মই ডিজাইন দেখুৱালোঁ পিংকত, সেম ডিজাইনত এনেকৈ ৰেডত পাব। ৰেড বুটা কাম কৰা আছে আৰু পটিটো থাকিব এইটো। ৰেডত ভাল লাগিলে ৰেডটো লৈ ল'ব পাৰিব। ইয়াৰে আৰু এটা কালাৰ অপশ্যন আছে পাৰ্পলত। আৰু যিহেতু মেখেলা চাদৰৰ লগত জুৱেলাৰীটো আপোনালোকে পাই মোৰ পৰা মেটচিং কৰি কিনে আপোনালোকে কাপোৰো যদি ল'ব বিচাৰে এতিয়াৰ পৰা এনেকৈ কাপোৰো ল'ব পাৰিব। পাৰ্পল আৰু সৰু সৰু বুটাৰ কাম কৰা আছে, খুব ধুনীয়া লাগিব। আৰু এটা আহিছে মেৰুন কালাৰ। সেম ডিজাইনতে মেৰুন কালাৰত ল'ব পাৰিব। আৰু এইটো হৈছে গ্ৰীণ কালাৰ। গোটেইকেইটা কালাৰে খুব ধুনীয়া আৰু পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব। কমফৰ্টেবল বডি হাগিং কালেকশ্যন। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। যিহেতু জুৱেলাৰী কালেকশ্যন মোৰ পৰা পায় আৰু এতিয়াৰ পৰা আপোনালোকে মেখেলা চাদৰো ল'ব পাৰিব মেটচিং কৰি জুৱেলাৰীৰ লগত। তাৰ উপৰিও বেগৰ কালেকশ্যনো পাব। এতিয়ালৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আজি কিছু অংশহে আপোনালোকক দেখুৱাইছোঁ, কেইটামান কালেকশ্যন। যদি ভাল লাগে আপোনালোকে জনাব। নেক্সট কালেকশ্যন আকৌ দেখুৱাম। যিহেতু আমি অফলাইনত বৰ্তমান চেল কৰি আছোঁ। অনলাইন যিসকলে মেখেলা চাদৰ ল'ব বিচাৰে এতিয়াৰ পৰা আপোনালোকে অনলাইনো ল'ব পাৰিব। আজিলৈ এৰিছোঁ। ধন্যবাদ।